নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই ফাৰ্মত কি দানা ইউজ কৰি আছোঁ আপোনালোকক দেখুৱাইছিলোঁ, কৈছিলোঁ, আৰু দামবিলাক কিমানকৈ লৈছিল সেইখিনিও মই আপোনালোকক জনাইছিলোঁ। তো আজি মই এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক গডৰেজৰ গ্ৰোৱাৰ আৰু পিলেট দানাৰ ৰিজাল্টৰ বিষয়ে অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকে দেখি আছে। এই ভিডিঅ'টো মই যোৱা 7 ফেব্ৰুৱাৰীত কৰিছিলোঁ, অৰ্থাৎ গডৰেজৰ দানা ইউজ কৰাৰ দুদিন পিছত। তেতিয়া চেহেৰাবিলাক কেনেকুৱা আছিল মই আপোনালোকক দেখুৱাম বুলি ভিডিঅ'টো কৰি ৰাখিছিলোঁ, আৰু নিজেও এটা অনুমান কৰিম বুলি ভাবি পেলাই মই ভিডিঅ'টো কৰি ৰাখিছিলোঁ। তেতিয়া চেহেৰাবিলাক চাওক কি অৱস্থা আছিল। ইনগ্ৰিডিয়েণ্ট নোপোৱাৰ ফলত, দানাৰ কোৱালিটি বেয়া হোৱাৰ ফলত মোৰ গাহৰিবিলাক কি অৱস্থা হৈছিল আপোনালোকে দেখিছে, আৰু এতিয়া মই আপোনালোকক দেখুৱাম গডৰেজৰ দানা ইউজ কৰাৰ 22 দিন পিছৰ ৰিজাল্ট। এই ভিডিঅ'টো আপোনালোকে দেখিছে, এই ভিডিঅ'টো মই যোৱা 13 মাৰ্চত কৰিছিলোঁ, অৰ্থাৎ গডৰেজৰ দানা ইউজ কৰাৰ 22 দিন পিছত। তো ৰিজাল্টটো আপোনালোকে নিজে দেখিছে, মই অনুমান কৰিব পাৰিছোঁ গডৰেজৰ দানা ইউজ কৰাৰ পিছত কিমান পৰিৱৰ্তন আহিছে, আৰু সেইখিনি মই আপোনালোকক দেখুৱাম বুলিয়ে ভিডিঅ'টো কৰি ৰাখিছিলোঁ। এইখিনি হৈছে 20 দিনৰ ৰিজাল্ট। আৰু মই আপোনালোকক কৈছিলোঁ খাচী গাহৰিবিলাকক মই অকল গডৰেজৰ দানা ইউজ নকৰোঁ, মাজে সময় মেৰা, মাজে সময় ভাত বনাই পেলাই গডৰেজৰ দানাৰ লগত মিলাই পেলাই দানাৰ খৰচটো অকণমান কমাবলৈ চেষ্টা কৰিছোঁ, আৰু সেইখিনি মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে দেখুৱাইছিলোঁ। তো নেক্সট ভিডিঅ'টো আপোনালোকক মই দেখুৱাম, সেই ভিডিঅ'টো মই 28 মাৰ্চত কৰিছিলোঁ, অৰ্থাৎ 13 মাৰ্চৰ পৰা 28 মাৰ্চলৈকে মাত্ৰ 15 দিনৰ গেপ্ছ। আৰু সেই 15 দিনত কিমানখিনি ইম্প্ৰুভ হৈছে, কিমানখিনি পৰিৱৰ্তন আহিছে, সেইখিনি মই এতিয়া আপোনালোকক দেখুৱাম। আৰু সেই ভিডিঅ'টো আপোনালোকক অলৰেডি দেখুৱাইছোঁ, সেই ভিডিঅ'টো হৈছে এইটো। আৰু এই ভিডিঅ'টো মই গডৰেজৰ দানা ইউজ কৰাৰ 51 ডেজ পিছত কৰিছিলোঁ। তো 51 ডেজত কিমান পৰিৱৰ্তন আহিছে মোৰ গাহৰিবিলাক, খাচী গাহৰিবিলাক, সেইখিনি মই আপোনালোকক দেখুৱাইছোঁ চাওক। আৰু এইখিনি ৰিজাল্টটো মই 2 মাহ বা 3 মাহত আপোনালোকক দেখুওৱা নাই। প্ৰথম ভিডিঅ'টো আছিল 7 ফেব্ৰুৱাৰী, নেক্সট ভিডিঅ'টো আছিল 13 মাৰ্চ, আৰু নেক্সট এই যিটো আপোনালোকে দেখি আছে এই ভিডিঅ'টো মই বনাইছিলোঁ 28 মাৰ্চত, অৰ্থাৎ গোটেইখিনি মিলাই পেলাই মোৰ 51 ডেজ হৈছে। তো 51 ডেজত মোৰ কিমানখিনি ইম্প্ৰুভ হৈছে আপোনালোকেও নিশ্চয় দেখিছে, আৰু মই নিজেও দেখিছোঁ। কিন্তু বন্ধুসকল, আপোনালোকক মই ৰেকমেণ্ড নকৰোঁ বা আপোনালোকক মই চাজেষ্ট নকৰোঁ যে আপোনালোকে গডৰেজৰ দানা ইউজ কৰক বুলি। যদি আপোনালোকে ৰিজাল্টটো দেখি পেলাই ভাল পাইছে তেতিয়াহ'লে ইউজ কৰিব পাৰে, আৰু যদি আপোনালোকে ইনগ্ৰিডিয়েণ্টবিলাক যোগাৰ কৰি ল'ব পাৰে তেতিয়াহ'লে 20-24 টকাৰ ভিতৰত আপোনালোকে গডৰেজতকৈ ভাল দানা তৈয়াৰ কৰি ল'ব পাৰিব নিজে ঘৰুৱাভাৱে। তাৰ কাৰণে আপোনালোকক কেইটামান ইনগ্ৰিডিয়েণ্ট লাগিব, যিকেইটা ইনগ্ৰিডিয়েণ্ট আপোনালোকৰ বহুত বেছি প্ৰয়োজন, সেইখিনি যদি যোগাৰ কৰি পেলাই ল'ব পাৰে তেতিয়াহ'লে আপোনালোকে ঘৰতে দানা তৈয়াৰ কৰি পেলাই আপোনাৰ ফাৰ্মখন চলাই নিব পাৰিব। মই জাষ্ট আপোনালোকক গডৰেজৰ দানাৰ ৰিজাল্টটো আপোনালোকক দেখুৱাইছোঁ। মই দেখুৱালোঁ বুলি আপোনালোকে ইউজ কৰিব লাগে বুলি কোনো কথা নাই। মই ইউজ কৰিছোঁ, ৰিজাল্টটো কেনেকুৱা পাইছোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। তো এইখিনি আছিল আজিৰ ভিডিঅ'টো। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।